তো এইটো কমপ্লিট কৰিব নোৱাৰিব দিছিলো হে আৰ্ট স্কুলত বাপেক আজি আনন্দৰে আনন্দিত হৈছোঁ মই যিমান কষ্ট কৰি আজি ৰিজাল্ট কৰিব পাৰিছোঁ মই আৰু অলপ ভাল কৰিবলৈ ইচ্ছা আছিলে কিন্তু মই ঘৰুৱা টিউচন এটাও ল'ব নোৱাৰিলোঁ সেয়েহে মই আজি এই পৰ্যায়ত উত্তীৰ্ণ হৈছোঁ ক'ত পঢ়া তুমি মই ঢলপুৰ হাই ছেকেণ্ডেৰী স্কুলত পঢ়োঁ তোমাৰ সমস্যা কি আছিলে সমস্যা মোক সৰুতে মোৰ দেউতা ঢুকাইছিলে মায়ে সৰুৰে পৰা ডাঙৰ দীঘল কৰি এই অৱস্থাত পোৱালেহি ভৱিষ্যতে মই আৰু অলপ মানে পঢ়িবলৈ ইচ্ছা আছে আজি মোৰ বহুত আনন্দ হৈছে মোৰ ল'ৰাই যে এনেকৈ বঢ়িয়ে লিখি যে ল'ৰাই পাছ কৰিছে মই টিউচনো এটা দিব নোৱাৰিলোঁ সি নিজে নিজে যে পঢ়ি ইমানটো গৈ আগবাঢ়িছে মই সেইটোত বহুত আনন্দিত হৈছোঁ এতিয়া চৰকাৰক জনাইছোঁ যে মোক ল'ৰাক যাতে আৰু অলপমানো আগলৈ নিয়ে তাক পঢ়িবলৈ তাৰো ইচ্ছা আছে মোৰো ইচ্ছা আছে পঢ়াবলৈ কিবা এটা সুবিধা যাতে চৰকাৰে দিয়ে সেইটোৱেই মোৰ আবেদন চৰকাৰৰ ওচৰত